মই দীক্ষিত শৰ্মা। পাঠানৰ বিতৰ্কৰ মাজতে এবাৰ অসমত পাঠানৰ বিৰুদ্ধে, পাঠান চিনেমাখনৰ বিৰুদ্ধে এখন এটা গোচৰ দিয়া হৈছে, আৰক্ষীত গোচৰ দিয়া হৈছে, আৰু গোচৰ দিছে সত্যৰঞ্জন বৰাই। বৰ্তমান মোৰ লগত ষ্টুডিঅ'ত আছে সত্যৰঞ্জন বৰা। সত্যৰঞ্জন বৰা, প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ টাইম ইটলৈ। পাঠান বিতৰ্ক চলি আছে মুখ্যমন্ত্ৰীও তাৰ মাজতে, এই গোটেই বিতৰ্কৰ মাজত মুখ্যমন্ত্ৰীৰ নামো আহি আছে বা মুখ্যমন্ত্ৰীয়ে বিভিন্ন সময়ত কৈ আছে, কিন্তু আৰু এটা চৰ্চা হ'ল আপুনি অসমত প্ৰথমজন ব্যক্তি হ'ব যিজনে সম্ভৱতঃ গোচৰ তুলিলে। কিয় পাঠানৰ, পাঠানক লৈ আপোনাৰ অসুবিধাটো কি? নাই চাওক, মূল কথা মই বিভিন্ন সময়ত কৈছোঁ, আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেও কথাবোৰ প্ৰচাৰ কৰি থকা হৈছে, মই মোৰ নিজৰ সামাজিক মাধ্যমতো মই কথাবোৰ স্পষ্টকৈ দাঙি ধৰিছোঁ। প্ৰকৃতাৰ্থত পাঠানক লৈ বা গেৰুৱা ৰঙক লৈ যিবোৰ সচৰাচৰ যিবোৰ চলি আছে সামাজিক মাধ্যমত বিভিন্ন মানুহৰ মন মগজুত, সেই কথাবোৰ নহয়েই। মই ক'ম পাঠানক লৈ কোনোবাইতো কিবা গাজৰৰ ৰংটো গেৰুৱালৈকে গৈছেগৈ, গতিকে গেৰুৱা ৰঙো হিন্দুত্ববাদীয়ে বা হিন্দু মানুহে বয়কট কৰিব লাগে, তেনেকুৱা ধৰণৰ সংকীৰ্ণতালৈকে গৈছে যে এই বিষয়টো লৈ ইমান তৰল আৰু পাতল কৰি পেলাইছে। প্ৰকৃতাৰ্থত বিষয়টো তেনেকুৱা নহয়। আমি কি কৈছোঁ, আজি যিখন আমি FIR কৰিছোঁ, সেই FIRত আমি কি কৈছোঁ যে ইয়াত যিটো চেফ্ৰন যিটো কালাৰ বুলি কোৱা হৈছে, বেচৰম ৰং বুলি যেতিয়া কোৱা হৈছে গানটো, প্ৰথম আপোনাক মই ক্লিয়াৰ কৰি দিব খোজোঁ, এখন চিনেমা লৈ পাঠান লগ লৈ পেলাই মোৰ ব্যক্তিগতভাৱে কোনো সমস্যাই নাই, কোনো আপত্তি থাকিবই নোৱাৰে, এখন চিনেমাটো চিনেমা। কিন্তু কথাটো হ'ল, আপুনি যেতিয়া বেচৰম ৰং বুলি ক'ব আৰু ৰংটোক আপুনি গেৰুৱা ৰংটো আছে আৰু বিভিন্ন ধৰণৰ ৰং আছে, ছটা নে সাতটা ৰং আছে, যি নহওক, মই আপোনাক যদি কওঁ যে মই ভাৰতীয় নাগৰিক আৰু আপুনিও ভাৰতীয় নাগৰিক, যিবোৰ চিনেমা কৰিছে বনাইছে তেওঁলোকো ভাৰতীয় নাগৰিক, আৰু ভাৰতৰ সংবিধানৰ আৰ্টিকল 51A কৈছে প্ৰত্যেকজন ভাৰতীয় নাগৰিকৰ এইটো মৌলিক দায়িত্ব আৰু কৰ্তব্য যাতে ৰাষ্ট্ৰীয় পতাকা, ৰাষ্ট্ৰীয় সংহতি, ৰাষ্ট্ৰীয় সংস্কৃতি, ৰাষ্ট্ৰীয় সভ্যতাৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰা, সংৰক্ষিত কৰি ৰখা, সম্প্ৰচাৰণ কৰা। গতিকে যি ৰাষ্ট্ৰীয় পতাকা সন্মান প্ৰদৰ্শন কৰাৰ কথা কৈছে আৰু সেই ৰাষ্ট্ৰীয় পতাকাৰ প্ৰথমটো ৰং হ'ল গেৰুৱা, আমি কৈ আহিছোঁ, আমি স্কুলৰ পৰা আমাক শিকাই আহিছে, আমাক পঢ়াই আহিছে, তিনি বৰণীয়া জাতীয় পতাকা নীল আকাশত নাচে, ওপৰে গেৰুৱা, মাজত শুকুলা, তলত শ্যামল আছে, আৰু সেই গেৰুৱা ৰংটোক যেতিয়া কোনোবাই বেচৰম ৰং বুলি ক'ব, তেতিয়া ক'ৰবাত ভাৰতীয় হিচাপে আৰ্টিকল 51A মোক যিটো দায়িত্ব দিছে, আপোনাকো দিছে, সকলোকে দিছে, সেইটো খাতিৰত কৈছোঁ এই গোটেই পৰিৱেশটোৱে ভাৰতৰ ৰাষ্ট্ৰীয় পতাকা অপমাননা কৰিছে। আৰু দ্বিতীয়তে ই ভাৰতীয় সভ্যতা সংস্কৃতি, একেই আৰ্টিকল 51A যেতিয়া কৈছে যে ভাৰতৰ সভ্যতা সংস্কৃতিৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰাটো আমাৰ প্ৰত্যেকজন নাগৰিকৰ দায়িত্ব আৰু কৰ্তব্য, তেতিয়া আমি কি কৰিছোঁ যে গেৰুৱা ৰংটো আমাৰ ভাৰতীয় সভ্যতা সংস্কৃতিৰ, পৌৰাণিক ভাৰতৰ পৰা আৰম্ভ কৰা আজিলৈকে। আপুনি গোচৰ তৰিছে, কিন্তু মোৰ তাৰ মাজত এটা মই দুটামান ছাপ্লিমেণ্টেৰী দিব বিচাৰিছোঁ। ছাপ্লিমেণ্টেৰীটো এইটো হ'ল যে এই যিখন চিনেমা এতিয়া ৰিলিজ হ'ব অহা 25 তাৰিখে নে কেতিয়া আছে, তেওঁ ৰিলিজ হ'ব পাঠান চিনেমাখন, সেইখন যোৱাৰ আগতে চেঞ্চাৰ বোৰ্ডত যায়, চেঞ্চাৰ বোৰ্ডৰ ক্লিয়াৰেন্স নোহোৱাকে তো কোনো চিনেমা আহিব নোৱাৰে, চেঞ্চাৰ বোৰ্ডে ক্লিয়াৰ কৰিব লাগিব। যদি চেঞ্চাৰ বোৰ্ডে ক্লিয়াৰ কৰি দিছে, তাৰমানে চেঞ্চাৰ বোৰ্ডে তাত কোনো আপত্তি দেখা নাই। নাই, মই আপোনাক এই সেইটো বিষয়লৈ মই আহিম, তাৰ আগত মই যিটো কথা আধাখনীয়া হৈ থাকি গ'ল, আমি যিটো কৈছিলোঁ যে সেই সংবিধানৰ সেই আৰ্টিকল 51তে কৈছে ভাৰতৰ সভ্যতা সংস্কৃতিৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰাটো প্ৰত্যেকজন ভাৰতীয় নাগৰিকৰ মৌলিক দায়িত্ব আৰু কৰ্তব্য। আৰু আমাৰ সভ্যতা সংস্কৃতি কি? সনাতন হিন্দু সভ্যতা সংস্কৃতি। আমাৰ সভ্যতা সংস্কৃতি কেতিয়াও বিদেশী শক্তিৰ দ্বাৰা, বিদেশী মূলৰ দ্বাৰা পৰিচালিত শক্তিটো নহয়। আমাৰ সভ্যতা সংস্কৃতি কেতিয়াও বাহিৰৰ পৰা ধাৰ কৰি অনা সংস্কৃতি নহয়। আৰু এই ভাৰতীয় সংস্কৃতিত গেৰুৱা ৰংটোৰ বিশেষ ভূমিকা আছে, আমি সূৰ্য, বীৰ্য, ৰক্ত আৰু বলিদানৰ প্ৰতীক হিচাপে আমি ব্যৱহাৰ কৰোঁ ভাৰতীয় সভ্যতা সংস্কৃতি। কোটি কোটি ঋষিমুনিসকলে তেওঁলোকে গেৰুৱা সাজযোৰ পিন্ধি গৈছে, স্বামী বিবেকানন্দৰ পৰা আৰম্ভ কৰি বৌদ্ধ ভিক্ষুসকলেও, যিহেতু সনাতনৰ জন্ম ভাৰতভূমিৰ পৰা হৈছে, বৌদ্ধৰ জন্ম ভাৰতভূমিতেই হৈছে, তেওঁলোকেও গেৰুৱা সাজটো পিন্ধে। গতিকে গেৰুৱা সাজটোক আপোনালোকে কোনোবাই বেচৰম ৰং বুলি ক'ব, মোৰ সমস্যাটো তাত, গতিকে এই গানটো নোহোৱা কৰি দিয়ক, আৰু যিকোনো ক্ষেত্ৰত আমাৰ এই গানটো নোহোৱা কৰি দিলে আমাৰ সমস্যা নাথাকিব। আৰু যদি চাই আৰু এটা বস্তু চাব যে সনাতন হিন্দু সভ্যতা সংস্কৃতিত আমাৰ কেৱল পৃথিৱীত ক'তো আপুনি ৰঙৰ উৎসৱ নাপায়, পৃথিৱীৰ কোনো দৰ্শনত ক'তো সংস্কৃতি ৰঙৰ উৎসৱ নাপায়, ৰঙৰ উৎসৱ কেৱল আছে ভাৰতীয় সভ্যতা সংস্কৃতিক, যাক আমি হোলী উৎসৱ বুলি কওঁ বা ফাকুৱা খেলা বুলি কওঁ, যিকোনো ৰঙেই নহওক, প্ৰতিটো ৰংটো বেচৰম হ'বতো নোৱাৰে, চেইমলেছ হ'ব নোৱাৰে। আৰু এই গোটেই কথাটোৱে আমাৰ যিটো চিন্তা, যি ৰঙক আমি উৎসৱ হিচাপে পালন কৰি গায়েৰে মুখে সানি আমি ফূৰ্তি কৰোঁ, উৎসৱ কৰোঁ, ৰংগুলি বনাওঁ, সেই ৰং বেচৰম বুলি ক'ব, এইবোৰ শব্দৰে কিছুমান মানে বিশৃংখল কৰিবলৈ বিচৰা কথা আমাৰ
আমাৰ ওভারঅল কথা দেখাত লাগিব সিনেমাহে কিনো হল সৎজনৰো বুৰে নাও হস্তিৰো পিছলে পাও বোলে সৎজনৰো বুৰে নাও গতিকে এইটো হব পাৰে অভাৰ চাইটত হয়তো গুচি যাব পাৰে যিটো তেওঁলোকৰ চকুত হয়তো নপৰিলে চাগে চেঞ্চৰ বৰ্ডৰ কিন্তু বিষয়টো যেতিয়া আমাৰ দৰে লক্ষ্যজনে উঠালে তেতিয়া চেঞ্চৰ বৰ্ডে পুনৰবাৰ বিবেচনা কৰিবলৈ পাঠানৰ চিনেমাখনৰ ইউনিটটো কৈছে আৰু আমি সেই বাতৰি পাইছোঁ আপোনালোকেও সেই বাতৰি প্ৰচাৰ কৰিছে গতিকে যিহেতু প্ৰথম অভাৰ চাইটত কি মই যেতিয়া কিতাপ এখন কৰোঁ কিতাপখন লিখা মেলা কৰোঁতো আপুনি চাব তিনি চাৰিবাৰ প্ৰুফ চোৱাৰ পিছতো ক'ৰবাত থাকি যায় বিভিন্ন হ'ব পাৰে ডেট কেন বি পচিবল নাই চেঞ্চৰ বৰ্ডৰ তেনেকুৱা অভাৰ চাইটত গুচি যাব পাৰে কিন্তু কথাটো হ'ল অভাৰ চাইট হ'ল বুলিয়েই কাৰোবাৰ আমি যে সেইটো নকম তেনেকুৱাটো কথা নাই আমি কৈছোঁ আমাৰ মূল কথা এইটোৱে তোমালোকে সেইটো নোহোৱা কৰি দিয়া বেচৰম ৰংটো গানটো আঁতৰাই দিয়া এনেকুৱা নহয় যে চিনেমাখন নচলিব চলিব নহয় তো চলক চিনেমা চাওক চিনেমা কিন্তু সেই বেচৰম ৰং মোৰ ৰাষ্ট্ৰীয় পতাকাৰ ৰঙক যিটো আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল শ্বাহৰুখ খান বা যিসকল ব্যক্তি আছে শ্বাহৰুখ খান এজন কেৱল ব্যক্তিটো নহয় শ্বাহৰুখ খান ইজ নট এন ইণ্ডিভিজুৱেল মইতো ক'ম হি হিমচেল্ফ ইজ এ ইনষ্টিটিউচন তেওঁ নিজে এটা অনুষ্ঠান এণ্ড হি ইজ দ্য ৰিপ্ৰেজেণ্টেটিভ ফেচ আৰু যদি চিম্পলি কয় তেওঁ ভাৰতৰ এম্বেচাডৰ তেওঁ যেতিয়া বাহিৰত কেৱল পাঠানখনটো অসমতেই নাচায় ভাৰততেই নাচায় বিশ্বৰ বিভিন্ন ঠাইত চাইত থ'ব বিশ্বৰ বিভিন্ন মানুহৰ আগত যেতিয়া এই ৰংবোৰক বেচৰম বুলি ক'ব আৰু সেইখন ভাৰতবৰ্ষৰ পৰা য'ত ৰঙৰ উৎসৱ পালন কৰা হয় আৰু সেইখন ভাৰতবৰ্ষৰ প্ৰথম ৰংটো গেৰুৱা এই বেচৰম বুলি কৈ পেলাই এক প্ৰকাৰে নাঙঠ কৰি পেলাই যেতিয়া অশ্লীলতাক পয়োভৰ দিব তেতিয়াহ'লে ক'ৰবাত এইটো সামগ্ৰিকভাৱে ই সনাতন হিন্দু সভ্যতা সংস্কৃতি সংবিধানৰ প্ৰতি ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি এটা কান্তলীয়া স্বৰ আৰু এই কথাটোৱে মই কৈছোঁ এফ আই আৰত ইয়াত কোনো বেলেগ কথা নাই আপোনাৰ এফ আই আৰ কথাটো হ'ল কি গানটো আঁতৰাই দিলে চিনেমাখনক লৈ আমাৰ একো ক'ব লগা নাই আৰু তেতিয়ালৈকে আমি এফ আই আৰখনতো কৈছোঁ আৰু আমি চিফ ছেক্ৰেটেৰীলৈ চিঠি লিখিছোঁ অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আমি তাৰ কপি দিছোঁ ডি জি পিগৰাকীক আমি ইয়াৰ কপি দিছোঁ যেতিয়ালৈকে এইটো কনফাৰ্ম নহয় বা তেওঁলোকে আমাক অফিচিয়েলি কৈ দিয়ক যে ইয়াত কোনো ধৰণৰ বেচৰম ৰংটো নাই কৈ দিয়ক আমাৰ কোনো সমস্যা নাথাকিব এই গানটো ডিলিট কৰি দিয়ক লাগিলে 25 তাৰিখলৈকে পিছত এসপ্তাহ পিছত অসমত ৰিলিজ দিয়ক আমাৰ ক'বলগীয়া নাই চিনেমা চাওক ৰাইজে আমাৰো ক'ব লগা নাই কিন্তু এই বিষয়টো যিটোৱে আমাৰ সভ্যতা সংস্কৃতি কৈছোঁ নে বাৰম্বাৰ আপুনি হিন্দু হিচাপে যদি হিন্দুটো বাদেই দিয়ক হিন্দু কথা ক'লে সাম্প্ৰদায়িক বুলি ভাবিব ভাৰতীয় নাগৰিক হিচাপে ভাৰতীয় সভ্যতা সংস্কৃতিৰ আপুনি অংশ হিচাপে আপুনি যদি ভাবে ৰাষ্ট্ৰীয় পতাকা ৰঙৰ উৎসৱ ইফালে সনাতন হিন্দু সভ্যতা সংস্কৃতিৰ এই বৃহত্তৰ চিন্তাটো কোনোবাই তাৎচল্য কৰিব আপুনি কেনেকৈ সহ্য কৰিব আৰু যিসকলে চাবলৈ যাম বুলি কৈছে তাৰ পিছদিনাই আপোনাৰ আকৌ গণৰাজ্য দিব সেইদিনাই আমি সেই তিনি বৰণীয়া পতাকাখনক চেলুট জনাম আমি প্ৰণাম কৰিম নমস্কাৰ কৰিম তাৰ আগদিনা আমি বেচৰম ৰং বুলি কৈ পেলাই নাঙঠ নৃত্য চাম সেই ৰংটোৰ লগত কেনেকুৱা হ'ব পাৰে কেনেকুৱা মানসিকতা হ'ব ঠিক আছে যিসকলে চাব খুজিছে মই বুজি পালোঁ মই সামগ্ৰিকভাৱে আপোনাৰ কথাটো বুজি পালোঁ যে চিনেমাখনক লৈ পেলাই আপোনাৰ আপত্তি নাই কিন্তু আপোনাৰ আপত্তি আছে গানটোক লৈ পেলাই গানটো আঁতৰাই দিলে আপুনি কোনো সমস্যা মোৰ কোনো সমস্যা নাই চিনেমা আপুনি চেঞ্চৰ বৰ্ডলৈ লিখিছে নেকি বাৰু এখন চেঞ্চৰ বৰ্ডৰ লগত আমাৰ যেতিয়া কথা হৈছিলে তেতিয়া তেওঁলোকে যিহেতু আমাৰ মই বুলি নহয় চেঞ্চৰ বৰ্ডৰ লগত আমাৰ বেলেগ এটা টীমে কোঅৰ্ডিনেট কৰি আছিলে তেওঁলোকে আমাক যিটো জনাইছে যে সেইখিনি আমিতো এতিয়া দেখা নাই ন কথাটো সেইকাৰণে কৈছোঁ আমি যেতিয়া তেওঁলোকে কোঅৰ্ডিনেট কৰিলে ক'লে চেঞ্চৰ বৰ্ডে ক'লে এইখিনি বস্তু আপোনালোকে ৰি এডিট কৰিব কৈছিলে সেইকাৰণে মই শেহতীয়াকৈ কিন্তু মই চিনেমাখনত গেৰুৱা ৰঙৰ পোষ্টাৰ দেখা নাই প্ৰথম যিটো কৰিছিলে পোষ্টাৰবোৰত সেইটো যদি হৈছেতো আমি নাজানো গতিকে এই কনফাৰ্মেশ্যনটো কোনোবাইতো দিব লাগিব আমাক এইটো অসমৰ মুখ্যমন্ত্ৰী হ'লেও দিব লাগিব কাৰণ তেওঁ যদি শ্বাহৰুখ খানে তেওঁলৈ ফোন কৰিছে কিমান সঁচা মিছা সেইটোতো তেওঁ নিজেই জানিব কাৰণ ইয়াত মই ক'ৰবাত এনেকুৱা লাগিছে মুখ্যমন্ত্ৰীয়েও কৈছে তাৰপিছত কোনোবা এটা চিনেমা হলৰ মালিকেও কৈছে বোলে তেওঁলৈ ফোন কৰিছে বুলি এইটোতো মোক ক'ৰবাত এটা গেম যেন লাগিছে ময়ো কৈছোঁ বিশ্বাস কৰিবলৈ কথাই নাই আৰু যিধৰণে ৰিপ্ৰেজেণ্ট কৰা হৈছে গোটেই পৰিৱেশটো আপুনি চাব কি ৰাজীৱ বৰা নেকি তেওঁ কৈছে শ্বাহৰুখ খানে অসমৰ দৰে ঠাইত আমাক ফোন কৰাটো ডাঙৰ কথা অসমৰ দৰে ঠাইত মানে অসমৰ নিচিনা ঠাইত শ্বাহৰুখ খানে ফোন কৰিব এইটো ডাঙৰ কথা তোমাৰ কাৰণে ব্যক্তিগতভাৱে তোমাৰ কাৰণে হ'ব পাৰে অসম আমি সভ্যতা সংস্কৃতিৰ ঠাই কামাখ্যাৰ ঠাই ইয়াত শংকৰদেৱ গুৰুজনাৰ জন্ম হৈছে তেনেকুৱা ঠাইত তুমি কৈ দিলা কোনোবা এজনে ফোন কৰিলে এক্টৰ পইচা দিলে কাপোৰ খুলি নৃত্য কৰি দিব তেনেকুৱা এজন এক্টৰে ফোন কৰি দিব আৰু আপুনি ক'ব অসমৰ কাৰণে ডাঙৰ খবৰ হোৱাট ইজ দিছ
এই যেটো মানসিকতা সেই মানসিকতাৰ কথা কৈছো এই আমি সামগ্ৰিকভাৱে এখন এদিনৰ কথা নহয় দিয়কচোন আমি কৈছো যে এই সংস্কৃতি সভ্যতাটো কাৰণ মোৰ একানে কৈছো আপুনি প্ৰশ্নটো সাগে আপুনি কৰিব তাৰ আগতে মোৰ প্ৰসংগকমে মনত পৰিছে বুলি কাৰণে কৈ দিব খুজিছো বহুতে খুধে যে ইমান দিন কত হৈ আছিল সত্যৰঞ্জন বৰা গেৰুৱা সাজ লৈ আগতো বিভিন্ন ধৰণৰ হৈছে কত আছিল সেইটো তেতিয়াই ক'ব খুজিছো যে ইমান দিন সুপ্ত অৱস্থাত আছিলে আমাৰ চেতনা জাগ্ৰত হোৱা নাছিলে ভগৱান বুদ্ধই কৈছিলে জব জাগা তভি সবেৰা মানে যেতিয়াই সেইটো এনেকুৱা নহয় যে আপুনি ৰাতিপুৱা 12টা বজাত উঠিলে বোলে মোৰ এতিয়া ৰাতিপুৱা সেই কথাটো তেনেকুৱা নহয় কথাটো এনেকুৱা যেতিয়াই আপুনি জ্ঞানৰ দ্বাৰা আলোকিত হ'ল যেতিয়াই আপোনাৰ চেতনা জাগ্ৰত হ'ল তেতিয়াৰ পৰাই আপুনি সেই পথেৰে খোজ দিব লাগিব আমি ভাবিছোঁ আমাৰ চেতনা এতিয়া জাগ্ৰত হৈছে সেইকাৰণে আজিৰ পৰা এই মুহূৰ্তৰ পৰা আমি বিষয়বোৰ উপস্থাপন কৰিছোঁ ঠিক আছে এইটো বিষয়ে কথা পাতিম মই বেছি দীঘলীয়া কৰিব নোৱাৰোঁ মোৰ এটা প্ৰশ্ন আছে যে সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে অভিযোগ ইমান উগ্ৰ কিয় আপুনি সত্যৰঞ্জন বৰা উগ্ৰটো মই এইটো দেখা নাই আপোনালোকে ভাবে ৰাইজেও কয় বৰ উগ্ৰ সত্যৰঞ্জন বৰা কিন্তু মই নিজে নিজৰ উগ্ৰ বুলি ভবাই নাই কাৰণ মোৰ উগ্ৰতাটো মই জানো মোৰ উগ্ৰতাটো মই বুজি পাওঁ মই উগ্ৰ হ'বলগীয়া মানে আপোনাৰ উগ্ৰতা মানে মই উগ্ৰতা ইন দ্য চেন্স মানে মই আপোনাক ক'ব বিচাৰিছোঁ আপুনি যি ভাষা আপোনাৰ ব্যৱহাৰ হয় সদায় তাত তাৰমানে এটা মানে উগ্ৰতা দেখা মই আপোনাৰ এটা কথা মই আপোনাৰ পৰা সুধিছোঁ মোৰ ভাষাত আপুনি হয়তো অশ্লীল শব্দ বা অসাংবিধানিক শব্দ আজিলৈকে হয়তো শুনা নাই মই সেইটো কোৱাই নাই মই উগ্ৰতা দেখা পোৱা বুজি পাইছোঁ উগ্ৰতা মানে কঠোৰ শব্দ মই ব্যৱহাৰ কৰোঁ মানে প্ৰেজেণ্টেশ্যনটো যেনেকৈ ধৰক মই সাধাৰণভাৱে উদাহৰণ দি কৈছোঁ যে আপোনাৰ সকলো অঞ্চলত থাকে এজন মানুহক কথা ক'লে খং উঠি যায় আপুনি যি সুধে তেওঁক যদি সুধে যে আপোনাৰ খবৰ ভালনে তেওঁ এনেকৈ উত্তৰটো দিয়ে যেন তেওঁ খঙতহে উত্তৰ দিছে আপুনি যেন সদায় এটা খঙতেই থাকে সদায় উগ্ৰই হৈ থাকে সেইটোৱে আপোনাৰ বিৰুদ্ধে এতিয়া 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 কথাটো চাওঁ এতিয়া ক'বলৈ ক'বলৈ গ'লে বহুত ক'ব লাগিব যদি সেইটো মোৰ ভিতৰৰ যিটো পৰিৱেশ পৰিস্থিতি মোৰ মই মোৰ ঘৰ বুলিয়েই কৈছোঁ দিয়কচোন মোৰ ঘৰত যদিও কোনেও কাৰো মোৰ নাৰী বোৱাৰী সতীত্ব হনন হোৱা নাই তাৰপিছতো মোৰ ঘৰত মোৰ অসমত নাৰী বোৱাৰী সতীত্ব হনন হৈছে মোৰ ৰাষ্ট্ৰত নাৰী বোৱাৰী সতীত্ব হনন হৈছে মোৰ ঘৰৰ মাটি বেদখল কৰা হৈছে মোৰ ঘৰ বুলি কৈছোঁ মানে অসমৰ বা ভাৰতবৰ্ষৰ কথা কৈছোঁ মাটি বেদখল হৈছে ইয়াত চুৰি হৈছে ডকাইতি হৈছে ড্ৰাগছ খুৱাই ড্ৰাগছৰ নামত আমাৰ যুৱ প্ৰজন্মক নষ্ট কৰি পেলোৱা হৈছে কোনে কৰিছে এই কথাবোৰ এইবোৰ পেইন ন এইবোৰ ক্ষোভ যিটো আপোনালোকে মোৰ উগ্ৰতা বুলি ভাবিছে খং বুলি ভাবিছে এইটো ক'ৰবাত মোৰ ক্ষোভ মই একো কৰিব পৰা নাই মোৰ সন্মুখত মোৰ আইক মোৰ বাইক ধৰ্ষণ কৰি হত্যা কৰা হৈছে অৰ্ণাময় বৰাক তেনেকৈ পথাৰৰ মাজত ধৰ্ষণ কৰি মাৰি পেলোৱা হ'ল আমি একো কৰিবই পৰা নাই এজন পুতেকৰ কাৰণে ককায়েকৰ কাৰণে ভায়েকৰ কাৰণে সন্মুখত নাৰীগৰাকীক ধৰ্ষণ কৰি থাকিব মই একো কৰিব পৰা নাই সেইটোতো কোনেও দেখা নাই না মোৰ ভিতৰত সেই পেইন যিটো লৈ মই কথাবোৰ কৈছোঁ মোৰ পেইনটোতো দেখা নাই মোৰ উগ্ৰতাটো দেখিছে কিয় বা দেখিছে নাজানো ক'ৰবাত তেওঁলোকে সেইটো অনুভৱ কৰা নাই চাগে কাৰোবাৰ নিজৰ ঘৰৰ ছোৱালী বোৱাৰী সতীত্ব হনন কৰিলে লাভ জেহাদৰ নামত নি বিশ্বালয়ত বিক্ৰী কৰি দিলে বাতৰিবোৰ আপোনালোকে প্ৰচাৰ কৰিয়ে থাকে সেই মানুহঘৰত কেনেকুৱা লাগিব সেইটো মোৰে পৰিয়াল নহয় মোৰ পৰিয়ালত হোৱা কথাটো মই ফিল কৰিছোঁ মই কষ্ট পাওঁ সেই কষ্টটোত যদি মই যিখিনি কৈছোঁ সেই পেইনটো সহ মোৰ কথাখিনি ওলায় মই অসমৰ মানে সামগ্ৰিকভাৱে ভাৰতবৰ্ষৰ যিটো কথা কৈছোঁ সামগ্ৰিকভাৱে হিন্দু চৰিত্ৰৰ আমি শান্তি বিচাৰোঁ আমি সমন্বয় বিচাৰোঁ কিন্তু তাৰমানে এইটো নহয় যে শান্তি সম্প্ৰীতিৰ নামত আমাক কোনোবাই চুৰ কৰিব ডকাইত কৰিব ড্ৰাগছ খুৱাব সতীত্ব হনন কৰিব ভূমি বেদখল কৰিব এফালৰ পৰা এফাল সিফালে আমাক শেষ কৰি যাব আমি একোৱেই নকম কোপ খাই খাই কোপ খাই খাই আপোনাৰ ঘৰত থকা পোহনীয়া কুকুৰটোৱে গুৰিয়াই থাকিলে এটা সময়ত ঘেংকৈ উঠে আমিতো মানুহ তাৰো এতিয়া চেতনা জাগ্ৰত হৈছে অলপতো শব্দ হ'বই দিয়কচোন পোহনীয়া কুকুৰে যদি গুৰিয়াই থাকিলে চিঞৰে বাৰু ঠিক আছে আপুনি আপোনাৰ যুক্তিটো দিছে মোৰ আপোনালৈ প্ৰশ্নটো এইটোহে যে ইমান যে আপুনি উগ্ৰতাৰে কথাবোৰ কৈ থাকে ভয় নালাগে নে ক'ৰবাত কেতিয়াবা আক্ৰমণ হৈ যাব কোনোবাই চাওক নহয় মৃত্যুটো শাশ্বত এই প্ৰশ্নটো সোধাৰ কাৰণে মই বৰ ভাল পাইছোঁ আপোনাক মৃত্যুটো শাশ্বত মৃত্যুটো এদিন হ'বই এতিয়া মই আপোনাৰ ষ্টুডিঅ'ত বহি আছোঁ ওলাই যাওঁতেই হয়তো আপোনালোকে বাতৰি পাব পাৰে সত্যৰঞ্জন বৰা কিবা কাৰণত মৰি থাকিলে ৰাস্তাত গৈ পেলাই হ'ব পাৰে এইটো ইমান বাস্তৱ কথা সেই বাস্তৱ কথাটো নিবিচাৰোঁ সেইটো হওক নহয় মই কৈছোঁ যে মই সেইটো কাৰণে প্ৰস্তুত মানে এই বাস্তৱ কথাটোৰ পৰা আপুনি কেনেকৈ পলাব মানুহে ভাবে মই নমৰো এইকাৰণে কৈছো মৃত্যু শাশ্বত হয় এইটো হয় কিন্তু আপুনি যি ধৰণে উগ্ৰতাৰে কথা কৈ থাকে আৰু যি ধৰণে আপুনি কথা শব্দৰ ব্যৱহাৰ কৰে ক'ৰবাত নহয় ক'ৰবাত আপোনাৰ ভয় লাগিব লাগে সেইকাৰণে কৈছোঁ যে এই যিটো কথা যে মই মৃত্যুটোক বুজি পাওঁ আৰু মই যেতিয়ালৈকে আছোঁ মই সঁচাটো কৈছোঁ আৰু মই আগতো কৈছোঁ আজিও কৈছোঁ আপোনালোকৰ ইয়াতো বহুতবাৰ কৈছোঁ যে মই কোৱা কথাখিনি ক'ৰবাত ভুল বুলি প্ৰমাণিত কৰি দিয়ক সেইদিনাৰ পৰাই সেই বিষয়টো এৰি দিম আৰু মই কোৱা কথা প্ৰতিটোৱেই যদি ভুল
প্ৰমাণিত যদি হৈ যায় ৰাজহুৱা জেগাটো মই ফাঁচি ল'বলৈ প্ৰস্তুত মই সেইটোও কৈছোঁ মোৰ ভয় এইকাৰণে নালাগে কাৰণ ভয়টো ক'ৰবাত মোৰ মৃত্যুটোক মই গ্ৰহণ কৰি লৈছোঁ মৃত্যু আজি মই হাততে লৈ আছোঁ গতিকে মৃত্যুক মই গ্ৰহণ কৰিছোঁ মৃত্যুৰ ভয়টো নাই মানুহৰ সাধাৰণতে চাৰি প্ৰকাৰৰ ভয় থাকে এতিয়া মই অনুভৱ কৰিব পাৰিছোঁ যেতিয়া মই আধ্যাত্মিক জীৱনটোলৈ আহিছোঁ প্ৰথম ভয়টো থাকে এই যে ক'লে আপুনি মৃত্যুৰ ভয় যিটো অলৰেডি মোৰ সেইটো নাই আপুনিয়ে কৈছে আপুনি ইমান ভয় নালাগে নেকি সেই ভয়টো নাই থাকিলেতো মই ইমানখিনি কথা এনেকৈ নক'লোহেঁতেন মুকলিকে দ্বিতীয় ভয়টো থাকে আপোনাৰ অকলশৰীয়া হোৱাৰ ভয় আজিতো মই অকলে আছোঁ বিভিন্নজনে বিভিন্ন কথা ক'ব পাৰে কিন্তু মইতো অকলে আছোঁ নিজৰ ঘৰ পৰিয়ালক ক'ৰবাত য'ত আছোঁ যেনেকৈ আছোঁ অকলে আছোঁ বিভিন্ন সময়ত অকলে ঘূৰি ফুৰিছোঁ গতিকে মই অকলশৰীয়া হোৱা ভয়ো নাই তৃতীয় ভয়টো আহে ক'ৰবাত কেৰিয়াৰৰ ভয় বিদেশৰ চাকৰি এৰি থৈ আহিছোঁ কিমান ধুনীয়া আছিল মই নিজে কেতিয়াবা কম্পেয়াৰ কৰি চাওঁ ফটোবোৰ দেখিলে কেতিয়াবা মন যায় তথাপিওতো সেইটো কেৰিয়াৰৰ ভয় নাই ইচ্ছা কৰিলে আকৌ মই তেনেকুৱা এটা কেৰিয়াৰলৈ যাব পাৰোঁ মোৰ কেৰিয়াৰটোৰো ভয় নাই শেহতীয়া ভয়টো হ'ল শেষত যিটো ভয় থাকে বদনাম হোৱাৰ ভয় তিৰস্কাৰ পোৱাৰ ভয় অসমত চাগে ময়ে বেছি আজিৰ সময়ত আটাইতকৈ বেছি তিৰস্কৃত ব্যক্তি নেকি আটাইতকৈ বেছি চাগে মোৰেই বেছি বদনাম হৈছে নেকি সেইকেইটাও যেতিয়া মই ভয় কৰা নাই আৰু মই কিয়লৈ ভয় কৰিম গতিকে ভয়টোৰ পৰা আঁতৰি আহি মই যিটো চিন্তা লৈ আগবাঢ়িছোঁ দৰ্শন লৈ আগবাঢ়িছোঁ নহয় মোৰ ঘৰত মোৰ অসমত মোৰ ৰাষ্ট্ৰত মোৰ ভাৰতত যিবোৰ হৈছে সেই পেইনবোৰে মোৰ ভিতৰত আছে সেই পেইনবোৰ লৈ পেলাই কৈছে সেই পেইনবোৰৰ বহিঃপ্ৰকাশ আপোনালোকে যাক উগ্ৰতা বুলি কৈছে মই মোৰ সেই কষ্টবোৰৰ বহিঃপ্ৰকাশ আজি আজি যথেষ্ট স্পষ্টতাৰ আপুনি কথা কৈছে আৰু মই শেষত এটা আকৌ এবাৰ প্ৰশ্ন সুধিছোঁ চিনেমাখনক লৈ কোনো আপত্তি নাই চিনেমাখন চাওক চিনেমা আমি কৈছোঁ বেচৰম ৰং যিটো আছে সেইটো আঁতৰাই দিয়ক ডিলিট কৰি দিয়ক চিনেমা চাওক সেইবোৰ আমাৰেই মানুহ আৰু আৰু এটা কথা মই শেষত ক'ম গতিকে এটা কথাই ক'ম যে আমি ইতিমধ্যে যিহেতু আমি চাওক আমি শান্তি প্ৰিয় শান্তি আমি বিচাৰোঁ সমন্বয় আমি বিচাৰোঁ কোনো ধৰণৰ উগ্ৰতা হওক আমি সেইটো কামনা নকৰোঁ আইন শৃংখলাজনিত যিকোনো ধৰণৰ পৰিৱেশ হওক সেইটো আমি নিবিচাৰোঁ সেইকাৰণে আমি যিমানখিনি পাৰিছোঁ আমি অফিচিয়েল কৰিব চেষ্টা কৰিছোঁ চিফ ছেক্ৰেটাৰীক লিখিছোঁ মুখ্যমন্ত্ৰীক লিখিছোঁ ডিজিপিলৈ লিখিছোঁ আজি আমি অফিচিয়েলি FIR দিছোঁ আৰু ইয়াৰ কথাটো কৈছোঁ তাৰপিছতো কথাত আৰু মই আমি বিভিন্ন সংগঠনকো এইটো আহ্বান কৰিছোঁ মই নিজেও কৈছোঁ কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা যাতে নহয় মোৰ অসমত অশান্ত হওক সেইটো মই কামনা নকৰোঁ কিন্তু আজি নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্মজয়ন্তী নহয় যেনেকৈ নেতাজী সুভাষ চন্দ্ৰ বসুৰনো কি আছিল দেশপ্ৰেম সংস্কৃতিৰ প্ৰেম ধৰ্মৰ প্ৰতি প্ৰেম আছিলে ভগত সিঙৰ কথাই যদি কয় তেওঁলোক যেনেকুৱা ব্যক্তি আছে তেনেকুৱা কোনোবা লোক থাকিব নহয় আমিতো সকলোকে নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ আমি কেৱল আহ্বান কৰিব পাৰোঁ যিসকলে এইটোৰ প্ৰতি চেণ্টিমেণ্ট এটা আছে তেওঁলোকে যদি কাইলৈ কিবা এটা ঘটনা কৰে আমি কৈছোঁ বাৰম্বাৰ আমি বিচৰা নাই কোনোবাই যদি কিবা এটা ঘটনা কৰে তেতিয়াহ'লে কিন্তু তাৰ কাৰণে দায়বদ্ধ অসমৰ মুখ্যমন্ত্ৰী হ'ব লাগিব তাৰ কাৰণে দায়বদ্ধ অসমৰ মুখ্য সচিব হ'ব লাগিব তাৰ কাৰণে দায়বদ্ধ অসমৰ ডিৰেক্টৰ আৰক্ষী সঞ্চালক প্ৰধান হ'ব লাগিব কাৰণ আমি জনাইছোঁ বাৰম্বাৰ কৈছোঁ আজি FIR দিছোঁ কৈছোঁ যে সেইটো নোহোৱালৈকে অন্তত গুৱাহাটীত অসমত ৰিলিজ নকৰিব ৰিলিজ বন্ধ কৰি থৈ দিয়ক দেই তাৰপিছত আপোনালোকে যি কৰিব আছে আমাক আশ্বস্ত কৰক যে এইটো নাই এইটো কৰা হোৱা নাই তেতিয়াহ'লে তেওঁলোকে চিনেমা চাব পাৰিব আৰু এটা শেষত মোক এগৰাকী চিনেমাৰ কৰ্মীয়ে ফোন কৰিছে মানে শিল্পী জগতৰ চিনেমা জগতৰ এখন অনুৰ বুলি এখন চিনেমা ৰিলিজ হ'ব 27 জানুৱাৰীত অসমীয়া চিনেমা যিখন অসমীয়া চিনেমা ৰজত কাপুৰ বলিউডৰ এক্টৰে তেওঁ কাম কৰিছে কিন্তু দুখ লাগিছে তেওঁ কৈছে যে পাঠানৰ কাৰণে সেই চিনেমাখনক অনুৰাধা চিনেমা হল আপোনাৰ কিবা কেইবাটাও টকিজে হেনো তেওঁলোকক সময় দিব পৰা নাই সময় দিয়া নাই গতিকে আপুনি চাওক মই পঢ়ি দিছোঁ শৰ্মা টকিজ পাঠশালা বোলে ৰংঘৰ তিনিচুকীয়া তেওঁলোকে অনুৰাধাই তেওঁলোকক সময় দিয়া নাই তেওঁলোকক ভাল দিয়া নাই গতিকে এই যে অসমীয়া চিনেমা এখনক এই ধৰণে নষ্ট কৰা হৈছে সেই কথাটো কিয় হৈছে সেইটো আমাৰ প্ৰশ্ন এই অনুৰ নামৰ যিখন চিনেমা আহিব য'ত ৰজত কাপুৰৰ নিচিনা এক্টৰে চিনেমা বলিউডৰ এক্টৰে অভিনয় কৰিছে সেই চিনেমাখনক যদি আমি সময় নিদিওঁ অসমৰ চিনেমা হ'লে যদি প্ৰপাৰ এটা সময় নিদিয়ে টাইম নিদিয়ে তেতিয়াহ'লে আকৌতো পাঠানকে আমি দুখিব লাগিব চিনেমাখনক নহয় আৰু সেইখিনি সময়ত মই আপোনালোককো আগ্ৰহ কৰিম অন্ততঃ পাঠানক লৈ যিমান কৰিছে অনুৰ নামৰ সেই চিনেমাখনক সেই কৰ্মীসকলেওতো যথেষ্ট কষ্ট কৰি চিনেমাখন কৰে তেওঁলোককো সঠিকভাৱে দিয়ক সেইটো ঠিক আছে ধন্যবাদ জনাইছোঁ সত্যৰঞ্জন বৰা আপুনি টাইম মিটৰ ষ্টুডিঅ'লৈ আহিলে যথেষ্ট স্পষ্টতাৰ কথাখিনি ক'লে এয়া আছিল সত্যৰঞ্জন বৰা চিনেমাখনক লৈ আপত্তি নাই খালি গানটো আঁতৰাই দিলে তেওঁৰ কোনো সমস্যা নাই বুলি সত্যৰঞ্জন বৰাই স্পষ্টতাৰে ক'লে টাইম মিটৰ এই অনুষ্ঠানৰ পৰা মই দীক্ষিত শৰ্মা বিদায় লৈছোঁ ধন্যবাদ নমস্কাৰ